প্ৰথমে মই সকলোকে নমস্কাৰ জনাইছো খুব বেয়া সময় লাইভ আহিছো লাইভটো আসলে আহিব বিচাৰিছো এই কাৰণে কাৰণ মই এটো লাইভ নাহিলে আপোন মিস কৰিলো হেতেন কিয়া সসবাৰ সামিনি ৰৈছো লাইভটো নাহিলে মিস কৰিলো হেতেন কাৰণ আজি সকলোৱে জানে যে বেহৰবাৰী আউটপোষ্ট সিৰিয়েলখনৰ আজি 10 বছৰ সম্পূৰ্ণ কৰিছে আৰু 10 বছৰ কাৰণে এটা ধুনীয়া ডাঙৰ অনুষ্ঠান ইয়াত হৈ গৈছে আৰু সেই অনুষ্ঠানটো হৈ গ'ল গতিকে হৈ যোৱাৰ পাছৰ এতিয়া শেষৰ আমি ভাত চাত খালো সকলোৱে গতিকে মই সকলো আচলতে বৰ ফূৰ্তিত আছে বা আনন্দত আছে সেইকাৰণে মই ভালকৈ কৈছোঁ সেইকাৰণে মই আচলতে লাইভটো কৰি আপোনালোকক অকণমান শুভেচ্ছা ল'ব বিচাৰিছোঁ মৰম আৰু আশীৰ্বাদ কৰি থাকিব যাতে এনেকৈ চিৰিয়েলখন চলি থাকে মই সকলোকে দেখুৱাওঁ অকণ অকণ কাৰণ আমাৰ টীমটো সব আছে ৰাজীৱ আছে ৰিচা আছে হেল্ল' গ' আমি কেক কাটিবলৈ যাওঁ আৰু পাৰবিন গুড নিউজ ক'বলৈ জানে চাগে ন সকলোৱে তাক আশীৰ্বাদ কৰিব কাৰণ তাই যাতে তাই ময়ো ভালে থাকোঁ মাইনাটা হবলৈ গৈ আছে মাতৃদেৱী হবলৈ গৈ আছে গতিকে ভালে থাকিবি ভালে হব সব ভাল হব মই দেখুৱাওঁ ৰ'ব আপোনালোকক কৰি আছো আমাৰ বেনিয়ন ট্ৰিনাৰ এয়া আমাৰ বটগছ ৰাজেশ ভূঞা আমি কেইকেইটা আৰু আমাৰ দেউতা হয় বেহৰবাৰী আউটপোষ্টৰ মনোজ দা মনোজ দা সকলোৱে জানে আৰু মনোজ দাৰ কাৰণেই চাগে আমি এনেকৈ ধুনীয়াকৈ অবিডিয়েণ্ট চাইল্ড আমি একদম ষ্টুডেণ্ট হৈ থাকোঁ এইজনী হৈছে আমাৰ মৰমৰ নেনা মোৰ জান হয় তাই আৰু এইজনী মোৰ বেবী হয় সীমা আৰু মই নাজানো এই সিদ্ধাৰ্থ বোলা মানুহটো ইমান পেক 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 কিয় কৰি থাকে ইংৰাজীত কি কথা পাতিবা তাৰ হাতখন নেকাটি দে একো নহয় এই কি ডিপ কলৈ গ'ল ডিপ কলৈ গ'ল ইণ্টাৰভিউ নলওঁ এতিয়া এতিয়া দেখাম চবকে ৰিণ্টুটা গ'ল আজি ন তুমি মোক এটা কথা কৰা ৰাজেশ দা ৰ ৰাজেশ দা কোৱাচোন তোমাৰ আজি কেনেকুৱা অভিজ্ঞতা কাৰণ তোমাৰ 10 বছৰ তোমাৰ প্ৰচেষ্টা বেহৰবাৰী আউটপোষ্ট নহয় নহয় মই লাইভ কৰি আছো আৰু ভাৰতবৰ্ষৰ গম পালে কথা গম পালে নে কি ক'লে বুজি পালে কিয় নাহিলা চবকে কওঁ বঢ়িয়া
Thank you, Meghu. ভাল লাগে আসলে যেতিয়া ইমান বছৰ সম্পূৰ্ণ হয় গুটেই মানুহখিনি খুব আনন্দত আজি সেলিব্ৰেচন হৈ গ'ল খুব সুন্দৰকৈ আজি ও সুন্দৰ বাস সিদ্ধাৰ্থই কিবা কথা কম বুলি কৈছিলে সিদ্ধাৰ্থই ইংৰাজীত কথা ক'ব এটা মই কৈ লৈছে এনেকৈ আমাৰ লাইভ শ্ব' বিলাক হয় আমি যেনেকৈ কওঁ থিয়েটাৰ আদি যে শ্ব' মাষ্ট গো অন আও তেনেকৈ মানে আমাৰ বেহাৰবাৰী ক্ষেত্ৰত দুটি মাধ্যমত সেইটো হ'ব বিশেষকৈ আমাৰ বেহাৰবাৰী ক্ষেত্ৰত যে এপিচোড মাষ্ট অন এয়াৰ সমস্যা যদি হৈছে আমাৰ সদায় সমস্যা হয় সেই সমস্যাটো যদি হৈছে আজি হৈছে কিন্তু কালি এপিচোডটো আমাৰ জমা থাকে চ' এপিচোড মাষ্ট অন গো অন এয়াৰ ৰুব নিদিলে সমস্যাটো আজিহে হয় কিন্তু কালিটো আমাৰ জমা থাকে ৰুব নিদিলে সেইটো গতিতে গুচি গ'ল গোলাপ ফুল লগাই আছো মানে আপোনালোকে চাগে টিভিত দেখিব অনুষ্ঠানটো বহুত ধুনীয়াকৈ আজি সম্প্ৰচাৰ হৈ গ'ল জুবিন দা আহিছিলে যতীন দা আহিছিলে পবিত্ৰ দাহঁত আহিছিলে পাৰ্থদা আহিছিলে সকলোৱে উইচ কৰিবলৈ আহিলে ধুনীয়াকৈ একেলগে খালোঁ আমি একেলগে আৰু তাৰপিছত আজি সেইখিনি শেষ হ'ল আচ্ছা এতিয়া আমি গোটেইখিনিয়ে আছোঁ ইয়াতে এনেই ফূৰ্তি ফাৰ্তা কৰি আছোঁ তাৰপাছত আজি এইখিনিতে অন্ত পৰিব চব আৰু চাই থাকিব এতিয়া আমি ফটো এখন তুলিব কৃষ্ণ জন্ম হোৱা শুনি আহিলে নাৰদ দহ বছৰ সম্পূৰ্ণ হ'ল গতিকে মেমৰ বাইকটো ল'ব লাগিব।